অসমীয়া মানুহবিলাকে সঁচাকৈ নাচিবলৈ পাহৰা হৈছে নেকি বাৰু? মই এটা গান 2016 চনতে লিখিছিলোঁ, ঠিক এনেকৈ অবিলাক কথাৰ কাৰণেই। আজিকালি কি হৈছে, মইতো গাঁৱৰ পৰা আহিছোঁ, আমি বাৰু চহৰৰ গুৱাহাটী মহানগৰীৰ কথা বাদেই দিলোঁ। আমাৰ গাঁৱতো কি হৈছে, আমাৰ শিপিনীসকলে তাত নোগোৱা হৈছে। বহি আগতে তৈয়াৰী কৰি দিয়া গামোচাবিলাক আমি আনি বিহু উদযাপন কৰিছোঁ। আৰু দ্বিতীয়তে কি হৈছে, আমাৰ অসমীয়া জাতিটো হৈছে এটা ভাষা প্ৰধান জাতি। গতিকে ভাষাটো যদি নাথাকে অসমীয়া জাতিটোৰ কোনো অস্তিত্ব নাই। আমি কি কৰিছোঁ, আমাৰ ল'ৰা ছোৱালীক ইংৰাজী মাধ্যমত পঢ়ুৱাইছোঁ, ভাল কথা। ইংৰাজী জানিব লাগিব, হিন্দীও জানিব লাগিব, অন্যান্য ভাষাবিলাকো আমাৰ ল'ৰাই জানিব লাগিব। কিন্তু নিজৰ ভাষাটো, অসমীয়া ভাষাটোক যদি আমি একাষৰীয়া কৰি যদি অন্য ভাষা শিকোঁ, তেতিয়াহ'লে কিন্তু মই ভাবোঁ এইটো বেয়া কথা হৈছে। গতিকে যিমান পাৰোঁ আমাৰ ল'ৰা ছোৱালীক য'তেই নপঢ়োৱাওঁ, অসমীয়া ভাষাটোক যদি ঘৰতে শিকাই বুজাই ল'ব পাৰোঁ, তেতিয়াহ'লে অনাগত দিনবিলাকত আমাৰ ল'ৰা ছোৱালীবিলাকে আমাক প্ৰশ্ন কৰিবলৈ সুবিধা নাপাব। আৰু সেইকাৰণে মই লিখিছিলোঁ এনেকৈ এটা গান। আইৰ তাঁতশাল ইতিহাস হ'ল এবেগেত কাপোৰেই আতে, তাঁত বাতি কৰি দিশ বানি তৰি, আজি কাপোৰ বয়নো কোনে। আৰু কি কৰিছোঁ, অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াওঁ, মাতৃভাষা নুফুটে মুখত, ইংৰাজীও নুফুটে মুখত, পাপা মামী বুলি মাতিলেহে ভাল পাওঁ, আই পিতাই নিশিকাওঁ লাজ। হেৰ অসমীয়া ইতিহাস ফহিয়াইছা, ভুল নুবুজিবি মোক, নিজৰ সংস্কৃতিক অমান্য নকৰিবি, কমাই দে পশ্চিমীয়া ভুল। তাৰে এটা গান বহুতে বেয়া পায় এইবিলাক গান লিখাৰ কাৰণে। আচলতে মই কাৰো ব্যক্তিগতক লৈ লিখা নহয়, মই দেখি থকা কিছুমান ঘটনাক লৈ লিখিবলৈ চেষ্টা কৰোঁ, মনৰ ক্ষোভবিলাক ব্যক্ত কৰিবলৈ চেষ্টা কৰোঁ। গতিকে মোৰ গাঁৱতো আছে এনেকুৱা ধৰণৰ কথাবিলাক। লুইতখন ধৰিলে বিষ মেটেকাৰে, পাৰত ধৰিলে যাব, পশ্চিমৰ বতাহজাক শুবলৈ বলিছে, তাৰ জানো ৰাখিছ খবৰ। হেৰ অসমীয়া দুৰ্গা দীপাৱলীয়ে কঙালীক চেপিলে, নিউ ইয়েৰ আহি ভোগালীক নাখিলে, পশ্চিমৰ বতাহে ৰঙালীকো চেপিছে। অসমীয়া জাতি আমি কোন দিশে, অসমীয়া জাতি বাৰু কোন দিশে, লুইখন ধৰিলে বিষ মেটেকাৰে, পাৰত ধৰিলে যাব, পশ্চিমৰ বতাহজাক শুবলৈ বলিছে, তাৰ জানো ৰাখিছ খবৰ। আইৰ তাঁতশাল ইতিহাস হ'ল এবেগে কাপোৰেই আতে, তাঁত বাতি কৰি দিশ বানি তৰি, আজি কাপোৰ বয়নো কোনে। আৰু কি কৰিছোঁ, অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াওঁ, মাতৃভাষা নুফুটে মুখত, ইংৰাজীও নুফুটে মুখত, পাপা মামী বুলি মাতিলেহে ভাল পাওঁ, আই পিতাই নিশিকাওঁ লাজ। হেৰ অসমীয়া
ইতিহাস মহিয়া ইচ্ছা ভুলনো বুজিবি মোক নিজৰ সংস্কৃতিক অমান্য নকৰিবি কমাই দে পশ্চিমীয়া বোলো নিজৰ সংস্কৃতিক অমান্য নকৰিবি কমাই দে পশ্চিমীয়া হৰি নামৰ বাণীৰে জাতিটোক গঢ়ি থৈ গ'ল বিষ্ণু জ্যোতি আৰু ভূপেন মামাহঁতেও গীতৰ ভাষাৰেই বহু কথাই কৈ গ'ল হেৰ' অসমীয়া আজি জাগিবৰ হ'ল কৰক নিদিবি আনৰ সংস্কৃতিক আদৰি থাকোঁতে ঘৰতে হবি গৈতা বোলো যাক অসমীয়া সময় থাকোঁতে নহ'লে ৰখাতলে যাব অসম ৰখাতলে যাব মই অসমীয়া বুলি লুইতৰ পাৰ জয় আই অসম কোনে ক'ব জয় আই অসম কোনে ক'ব কি ক'ব আৰু কোনে ক'ব জয় আই অসম কোৱা মানুহ থাকিব নে নাথাকে তাৰো সন্দেহ আছে কেতিয়াবা কোনোবা জাতিটোক যদি অপমান কৰে মই নিজকে নিজেই অসমীয়া হিচাপে কেতিয়াবা খুব খং উঠে বেয়াও লাগে আমিতো কাকো একো কৰিব নোৱাৰোঁ সৰু মানুহ গতিকে মনৰ সুখবিলাক গানৰ ভাষাৰে গীতৰ সুৰেৰে প্ৰকাশ কৰিবলৈ চেষ্টা